হেল্ল' টু আ ইউটিউব চেনেল আজি আমি আৰু নতুন এটা ভিডিঅ' লৈ আহিছোঁ মেথছৰ য'ত আমি টাইপছ অফ নাম্বাৰ সংখ্যাৰ প্ৰকাৰৰ বিষয়ে আলোচনা কৰিম যিটো বেচিক বস্তু হয় এইটো আগন্তু আমাৰ এ ডি আৰ ইউ পৰীক্ষা গ্ৰেড থ্ৰী এণ্ড গ্ৰেড ফ'ৰতো হেল্পফুল হ'ব চ' পৰীক্ষাত যোৱাৰ আগত এবাৰ সেই টপিকটো সম্পূৰ্ণ চাব যিসকল চেনেলটোত নতুন তেওঁলোকে চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয় আৰু ন'টিফিকেশ্যন আইকনটো অন কৰি লয় যাতে আমাৰ প্ৰত্যেকটা ভিডিঅ' আপলোড হোৱাৰ লগে লগে আপোনালোকে তাৰ ন'টিফিকেশ্যনটো পাই যায় ব'লক আমি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ তাৰ আগতে এটা ঘোষণা যে ষ্টাডি মেটেৰিয়েল সম্পৰ্কে আমি আগতীয়াকৈ জনাই থৈছোঁ যদি কাৰোবাৰ দৰকাৰ হৈ যায় চ' আপোনালোকে ইয়াতে আপোনাৰ স্ক্ৰীণত দেখা নম্বৰটো যোগাযোগ কৰিব পাৰে হোৱাটছআপ নম্বৰৰ জৰিয়তে আপোনালোকে ষ্টাডি ষ্টাডি মেটেৰিয়েলবোৰ পাই যাব অল মেটেৰিয়েল এভেইলেবল ইন পি ডি এফ ফৰ্মেটত আছে আৰু বিশেষকৈ এটা নতুন আমাৰ আপডেট আহিছে যে কাৰেণ্ট এফেয়াৰ পি ডি এফ কৰ্চ দুহেজাৰ বাইছৰ আগষ্ট মাহৰ পৰা দুহেজাৰ তেইছ নৱেম্বৰলৈ আৰু ডিচেম্বৰ কমপ্লিট হোৱাৰ লগে লগে ডিচেম্বৰটো কি হ'ব পি ডি এফত পাব যদি কোনোবাই ল'বলৈ ইণ্টাৰেষ্টেড আছে তেনেহ'লে আমাৰ এই হোৱাটছআপ নম্বৰটো যোগাযোগ কৰিব বহুত একদম কম মূল্যৰে আপোনালোকে এইখিনি মেটেৰিয়েল পাই যাব বোলো আজিৰ ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ ছ' সংখ্যাৰ বিভিন্ন প্ৰকাৰ আমি আজি ভিডিঅ'টো সেইটোৱে আলোচনা কৰিব ওলাইছোঁ যে আমি গণিবলৈ ব্যৱহাৰ কৰা সংখ্যাবোৰ বিভিন্ন প্ৰকাৰৰ থাকে আমাৰ এ ডি আৰ পৰীক্ষাৰ বাবে দৰকাৰী সংখ্যাৰ প্ৰকাৰসমূহ আমি নিজৰ আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম অযুগ্ম সংখ্যা যেনেকৈ কি হ'ব আমি সেই বিষয়ে আপোনালোকে এতিয়া কি কৰিম আমি আলোচনা কৰিম অযুগ্ম সংখ্যা বেছিক বস্তু আমি জানো বাট অলছ' আমি এতিয়া কি কৰি আছোঁ আপোনালোকৰ লগত ডিচকাছ কৰি আছোঁ যে অযুগ্ম সংখ্যা কি কৈছে চাওক যে যিবোৰ সংখ্যাৰ শেষত তাৰমানে অৰ্থাৎ ধৰক কিবা এটা সংখ্যা লিখিছোঁ তাৰ শেষত যদি কি থাকে এক তিনি পাঁচ সাত ন ইয়াৰ মাজত যিকোনো অংক এটা যদি থাকে শেষত তেতিয়াহ'লে সেই সংখ্যাটোক আপুনি কি বুলি ক'ব পাৰিব অযুগ্ম ক'ব পাৰিব তেনেকৈ দুশ একাৱন্ন সংখ্যাটোৰ শেষৰ সংখ্যাটো কি এক আছে তেনেকৈ একৰ জেগাত যদি তিনি পাঁচ বা সাত বা ন থাকে তেনেকৈ বোৰক আমি কি বুলি কওঁ অযুগ্ম সংখ্যা বুলি কওঁ বা আমি এনেকৈ ক'ব পাৰোঁ যে যিবোৰ সংখ্যা দুয়েৰে হৰণ কৰিব নোৱাৰি অৰ্থাৎ হৰণটো যাব কিন্তু বাক্যে থাকি যাব তো বাক্যে থাকি গ'লে সেইটো এটা অযুগ্ম সংখ্যা ঠিক আছে তেনেবোৰ সংখ্যাক অযুগ্ম সংখ্যা বুলি আমি ক'ব পাৰি ঠিক আছে একজামপলছটো আপোনালোকে জানেই তাৰপিছতে চাম আমি একজাম্পল পিছৰ আমি একজাম্পলবোৰ পিছত দিম আগত ডেফিনেশ্যনটো চাই যাওক টেবুল এটাৰ জৰিয়তে পূৰা একজাম্পলবোৰ দি থাকিম এটা কি কৰি চাওক যুগ্ম সংখ্যা যিবোৰ সংখ্যা শেষত শূন্য দুই চাৰি ছয় আঠ থাকে তেনেবোৰ সংখ্যাক অযুগ্ম সংখ্যাবোৰ অৰ্থাৎ ধৰক মই এটা নম্বৰ লিখিছোঁ তাৰ শেষত দুই আছে বা দুইৰ জেগাত জিৰ' আছে বা চাৰি আছে বা ছয় আছে বা আঠ আছে তো তেনেকুৱাবোৰ নম্বৰ কি হ'ব সি যিমান ডাঙৰ নম্বৰ হওক শেষৰ যিটো অংকটো জিৰ' টু ফ'ৰ ছিক্স এইট ইয়াৰ মাজৰ পৰা কোনোবা এটা থাকি যায় তেনেহ'লে এইটো যুগ্ম সংখ্যা বুলি ক'ব পাৰি ঠিক আছে তাৰপিছত কি আছে ধনাত্মক সংখ্যা চাওক শূন্যৰ পৰা ডাঙৰ সংখ্যাবোৰক ধনাত্মক সংখ্যা বুলি কয় মানে আমি সংখ্যাৰেখা পাইছোঁ যে সংখ্যাৰেখা এডাল ইয়াত জিৰ' ইফালে মাইনাছ নম্বৰ নিগেটিভ নম্বৰ যিফালে পজিটিভ নম্বৰ মানে এইটো ধনাত্মক সংখ্যা মানে পজিটিভ ন জিৰ'ৰ পৰা যিমান ডাঙৰ সংখ্যা আছে মাইনাছত নহয় মাইনাছত নহয় যদি তেনে এইটো কি হ'ব ধনাত্মক সংখ্যা বুলি ক'ব পাৰি ঠিক আছে তাৰপিছত চাওক ঋণাত্মক সংখ্যা অৰ্থাৎ শূন্যৰ পৰা সৰু অৰ্থাৎ মাইনাছত থকা ইফালে থকা এনে জিৰ'ৰ পৰা সৰু মানে ইফালে থকা সংখ্যাৰেখাৰ মাইনাছত থকা নম্বৰবোৰত আমি কি বুলি কওঁ ঋণাত্মক সংখ্যা বুলি কওঁ ঠিক আছে চৰি ঋণাত্মক সংখ্যা বুলি আমি কওঁ ঠিক আছে তাৰপিছত কি আছে চাওক স্বাভাৱিক সংখ্যা এক মিনিট হ'ব পেষ্টটো আমাৰ খোল খাই গ'ল স্বাভাৱিক সংখ্যা মানে গণিবলৈ ব্যৱহাৰ কৰা সংখ্যাবোৰক স্বাভাৱিক সংখ্যা বোলা হয় ঠিক আছে যেনেকৈ আমি কাউণ্টিং কৰিবলৈ নাম্বাৰ শ্ল' নহয় ওৱান টু থ্ৰী ফ'ৰ ত' তেনেকৈ নাম্বাৰছবোৰক আমি স্বাভাৱিক সংখ্যা বুলি কওঁ তাৰপিছতে দশমিক সংখ্যা হৈছে যিবোৰ সংখ্যাত দশমিক চিহ্ন ব্যৱহাৰ কৰা হয় ধৰক মই এটা নম্বৰ লিখিলোঁ এশ তিয়াল্লিছ কিন্তু মাজত মই এটা দশমিক দি দিলোঁ তো এই পুৰা নম্বৰটোক কি বুলি ক'ম দহমিক সংখ্যা বুলি কওঁ ঠিক আছে তাৰপিছত চাওক মৌলিক সংখ্যা যিবোৰ সংখ্যাক এক আৰু সংখ্যাটো নিজৰ বাহিৰে অন্য সংখ্যাৰে হৰণ কৰিব নোৱাৰি অৰ্থাৎ যিবোৰ সংখ্যাৰ উৎপাদক মাত্ৰ দুটা থাকে তেনেবোৰ সংখ্যাক মৌলিক উৎপাদক কোনটো এক আৰু সংখ্যাটো নিজে থাকিব তেনেকৈ সংখ্যাবোৰক আমি মৌলিক সংখ্যা বুলি কওঁ যেনেকৈ ধৰক মই দুই ক'লোঁ এই দুই সংখ্যাটো আপুনি একেৰে আৰু দুয়ে বাহিৰৰ অন্য কোনো সংখ্যা তাক ডিভাইড কৰিব নোৱাৰে ঠিক আছে তেনেকৈ ধৰক মই তিনি ক'লোঁ পাঁচ ক'লোঁ সাত ক'লোঁ তাৰপিছত কি এঘাৰ ক'লোঁ এই সংখ্যাবোৰক আপুনি সেই নিজ সংখ্যাটোৰেই ডিভাইড কৰিব পাৰে বা একেৰে কৰি বেলেগ কোনো সংখ্যাৰে কৰিব নোৱাৰে বৰ্গ সংখ্যাটো চাওক কি যদি কোনো এটা সংখ্যাক সেই সংখ্যাটোৰে পূৰণ কৰোঁ আৰু যি পূৰণ ফল পাম সেইটোৱে হ'ব কি বৰ্গ সংখ্যা দিয়ক মই পাঁচ দি পাঁচক পূৰণ কৰি দিলোঁ পালোঁ টুৱেণ্টি ফাইভ তো টুৱেণ্টি ফাইভ এটা বৰ্গ সংখ্যা কাৰ বৰ্গ পাঁচৰ বৰ্গ ঠিক আছে চিম্পুল একদম ইউজ বস্তু পঢ়ি আহিছোঁ জাষ্ট আমি এতিয়া মনত ৰাখি আছোঁ মনত পেলাই আছোঁ বস্তুখিনি ঘনক বা ঘন সংখ্যা এইটো ছেইম বৰ্গ দুবাৰত হয় ঘনক বা ঘন সংখ্যা তিনিবাৰ পূৰণ কৰিব লাগে একেই ছিষ্টেমত কোনো এটা সংখ্যা একেৰাহে তিনিবাৰ পূৰণ কৰি পোৱা ফলটো হ'ব মূল সংখ্যাটো ঘন সংখ্যা এতিয়া মই দুই যদি তিনিবাৰ একেৰাহে পূৰণ কৰিছোঁ দুই দুগুণ চাৰি দুগুণ আঠটা মানে আঠ হৈ গ'ল তো দুইৰ ঘন হ'ব কি আঠ ঠিক আছে বুজিছেনে আঠ তো বৰ্গ আৰু ঘন দুটা সংখ্যাৰ লগতে আমি আৰু এটা জানিম বৰ্গ মূল আৰু ঘন মূল যেনেকৈ মই কি কৈছিলোঁ পাঁচৰ বৰ্গ কি হয় পঁচিছ হয় তেনেকুৱা পঁচিছৰ বৰগমূল কি হ'ব পাঁচ হ'ব মানে ঠিক আছে অৰ্থাৎ আমি কি দুটা একে সংখ্যা পূৰণ কৰি পঁচিছ পাইছিলোঁ সেইটো হ'ব পঁচিছৰ বৰগমূল তেনেকুৱা দুইৰ ঘন কি হয় আঠ হয় আঠৰ ঘনমূল কি হ'ব দুই হ'ব বুজিছেনে ছিম্পল এই তাৰটো চাই লওঁ কেবাৰ ধুনীয়াকৈ সংখ্যাৰ প্ৰকাৰ অসং অযুগ্ম সংখ্যা যুগ্ম সংখ্যা ধনাত্মক সংখ্যা ঋণাত্মক সংখ্যা পূৰ্ণ সংখ্যা ধৰ্মিক সংখ্যা প্ৰাইম নাম্বাৰ যিটো আমি হেৰি মৌলিক সংখ্যা বৰ্গ সংখ্যা গণক সংখ্যা আৰু ত্ৰিকোণীয় সংখ্যা যিটো আমি ত্ৰিকোণীয় সংখ্যা মানে এনেকুৱা সংখ্যা যিবোৰ সংখ্যাৰে আমি কি কৰিব পাৰোঁ এটা সমবাহ ত্ৰিভুজ দেখুৱাব পাৰোঁ ঠিক আছে তিনিটা সংখ্যা মিলি এতিয়া সমবাহ ত্ৰিভুজ দেখুৱাব পাৰোঁ তেতিয়াৰ পৰা কি বুলি কয় যিকোনো সংখ্যাই সমবাহ ত্ৰিভুজ দেখুৱাব পৰা যিকোনো সংখ্যা হৈছে ত্ৰিকোণীয় সংখ্যা ঠিক আছে তেনেকুৱা সংখ্যাবোৰক আমি ত্ৰিকোণীয় সংখ্যা বুলি কওঁ চ' আমি এতিয়া আমি কুৱেশ্যনবোৰ কি কৰি আছোঁ আপোনালোকৰ ওচৰত দাঙি ধৰিছোঁ যিবোৰ আমি ডিছকাছ কৰা জাষ্ট আমি ডিছকাছ কৰিলোঁ তাৰ ওপৰত বেচ কৰি কিছুমান কুৱেশ্যন লৈ আহিছোঁ সেইবোৰ উত্তৰ আমি পৰৱৰ্তী ভিডিঅ'ত দিম কিন্তু প্ৰশ্নখিনি আপোনালোকৰ যে দাঙি ধৰিছোঁ তেতিয়া আপোনালোকে সেই প্ৰশ্নখিনি উত্তৰ কৰে ইয়াত চাওক তলৰ কোনটো অযুগ্ম মৌলিক সংখ্যা অযুগ্ম আৰু লগতে মৌলিকো হয় ঠিক আছে কুৱেশ্যনটো বুজিছে সেইটো উত্তৰ আপোনালোকে লগাব আৰু কমেণ্টত জনাব নেক্সট আমি এতিয়া আমি পৰৱৰ্তী ভিডিঅ'ত এই উত্তৰখিনি আলোচনা কৰিম দুই নম্বৰ কৈছে নয় অংকৰ সংখ্যা যিটো আছে দিয়া আপোনালোকৰ ওচৰতে এই সংখ্যাটো যিটো খালী ঠাই বা সেইজ ঠাইত একদম কিমান সৰু অংক বহালে এই সংখ্যাটো তিনিৰে হৰণ কৰিব পাৰিম এতিয়া তিনিৰে ডিভাইড হোৱা নাই কি বহালে তিনিৰে ডিভাইড হোৱা একদম অংক মই কি কৈছিলোঁ আমি আগৰ ভিডিঅ'ত আলোচনা কৰিছিলোঁ তাৰ আগৰ ভিডিঅ'টোত যে জিৰ' টু নাইন হৈছে অংক ত' জিৰ' টু নাইনৰ মাজত কোনটো ইয়াত বহুৱালে জিৰ' জিৰ' টু নাইনৰ ভিতৰৰ পৰা কোনটো ইয়াত বহুৱালে কি হ'ব এইটো এই পূৰা সংখ্যাটো ন অংকৰ সংখ্যাটো কি হ'ব তিনিৰে ডিভাইড হ'ব সেইটো আপোনালোকে কৰিব লাগে তাৰপিছত চাওক সৰুতম পোন্ধৰটা পূৰ্ণ সংখ্যাৰ গুণফল তাৰমানে একদম ন্যূনতম একদম সৰু পোন্ধৰটা সংখ্যাৰ গুণফল কি হ'ব পাৰে পূৰ্ণ সংখ্যাৰ পূৰ্ণ সংখ্যাটো গম পায়নে নাই জিৰ' টু জিৰ' আৰু স্বাভাৱিক সংখ্যা একেলগে পূৰ্ণ সংখ্যা বুলি কওঁ আমি শূন্যৰ পৰা ষ্টাৰ্টিং কৰোঁ যেতিয়া তেতিয়া আৰু স্বাভাৱিক সংখ্যা যেতিয়া তাত থাকে তেতিয়া তাক পূৰ্ণ সংখ্যা বুলি কওঁ ত' এই পূৰ্ণ পোন্ধৰটা পূৰ্ণ সংখ্যা যদি একেলগে ইনটো কৰোঁ তেনেহ'লে এন্সাৰটো কি হ'ব লগ হ'ব লাগে চাৰি নম্বৰ কৈছে পাঁচ অংকৰ সংখ্যা যিটো ইয়াত আছে এইটো চাৰিৰে হৰণ কৰিব গ'লে আমি যিটো এ লিখা ঠাইটো মানে খালী ঠাইটোত কি বঢ়াব পাৰোঁ কি বঢ়াব পাৰোঁ সেইটোৱে আপোনালোকে এন্সাৰটো ওলাব লাগে বাৰ নম্বৰটো কি কৈছে চৰি পাঁচ নম্বৰ বৃহত্তম সৰ্ববৃহৎ পাঁচ অংকৰ সংখ্যা আৰু সৰু পাঁচ অংগৰ সংখ্যাৰ মাজত পাৰ্থক্য কি তাৰমানে আপোনালোকে ফাইভ ডিজিট বিগেষ্ট নম্বৰ আৰু ফাইভ ডিজিট স্মলেষ্ট নম্বৰৰ মাজত ডিফাৰেঞ্চ কৰিলে কিমান হয় সেইটো ওলাব লাগে ছয় নম্বৰ এটা পাৰ্টিত বিছজন লোক আছিলে প্ৰতিজন ব্যক্তিয়ে যদি আন এজন ব্যক্তিৰ লগত হাত মিলাই দিয়ে হেণ্ডশ্বেক কৰে তেন্তে মোৰ হাত মিলোৱা কিমান মিলাইছে কিমান বাৰ হাত মিলোৱা হৈছে সেইটো আপোনালোকে ওলাব লাগে ঠিক আছে বুদ্ধি কৰক ওলাওক নম্বৰ ছেভেন প্ৰথমে আঠাৱন্নটা প্ৰকৃতিক সংখ্যা মানে নেচুৱেল নম্বৰ ইটোৱে সিটোৰ কাষত লিখি এশ সাত অংকৰ সংখ্যা গঠন কৰা হয় এতিয়া সংখ্যা আটেৰে ভাগ কৰিলে বাকীখিনি বিচাৰক এতিয়া যদি ভাগ কৰা সা আৰে ভাগ কৰোঁ বাকীখিনি কি কি হ'ব পাৰে ঠিক আছে সেইটো আমি উলিয়াব লাগে নম্বৰ এইট পাঁচ অংকৰ সংখ্যা চৰি আমি আগত দিলোঁ নহয় নম্বৰ নাইন এটা শৃংখলাৰ যুগ ফল ওৱান প্লাছ টু প্লাছ ওৱান প্লাছ ওৱান প্লাছ টু প্লাছ এইট প্লাছ থ্ৰী প্লাছ টুৱেণ্টি চেভেন প্লাছ ফ'ৰ প্লাছ ছিক্সটি এইট প্লাছ ডেছ টেন প্লাছ থাউজেণ্ড এইটো শৃংখলটোৰ যোগফল কি হ'ব মানে ইয়াত চাওক মানে এতিয়া সংখ্যা সংখ্যাৰ ঘনক সংখ্যা সংখ্যাৰ ঘনক সংখ্যা সংখ্যাৰ গণক এনে যোগ কৰি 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 গৈছে এক একৰ গণক এক দুই দুইৰ গণক আঠ তিনি তিনিৰ গণক সাতাইছ চাৰি চাৰিৰ গণক চৌষষ্ঠি এনেকুৱা এটা চিৰিজ কৰিছে চিৰিজটোৰ যোগফলটো কি হ'ব উলিয়াব লাগে ঠিক আছে তলৰ কোনটো সং যুক্তিসংগত সংখ্যা নহয় তাৰমানে যিটো আমি লিখিব নোৱাৰোঁ বা আনৰিয়েল নাম্বাৰ যিটো কওঁ বা অপৰিময় সংখ্যা ঠিক আছে অপৰিময় সংখ্যা বুলি কওঁ যুক্তিক যুক্তিসংগত সংখ্যা নহয় মানে অপৰিময় সংখ্যা তলত কোনটো অপৰিময় সংখ্যা আপোনালোকে লিখিব লাগে চ' আজি আমি দহটা কুৱেশ্যন আপোনালোকৰ ওচৰত আনিছিলোঁ সেইখিনি কমেণ্টত আপোনালোকে এন্সাৰখিনিয়ে কৰিব বা নিজে বহি ছ'লভ কৰি এন্সাৰটো আমাক কমেণ্টত জনাব আৰু আমি তাত পৰৱৰ্তী ভিডিঅ'ত কি কৰিম এইখিনি কুৱেশ্যন এনচাৰ আপোনালোকৰ ওচৰত লৈ আহিম তাৰপিছতে আমি আৰু ধুনীয়াকৈ বাকীবোৰ টপিকছ বা যি যি থাকিবলগীয়া আমাৰ কৰিবলগীয়া আছে সেইখিনি আমি কৰি থাকিম গতিকে ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে আপোনালোকক যথেষ্ট ধন্যবাদ যদি ভিডিঅ'টো কিবা সহায়ক হৈছে তো ভিডিঅ'টো লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আমাৰ এই ছ'চিয়েল মিডিয়া পেজবোৰো ফ'ল' কৰিব ইয়াতো আপোনালোকে বিভিন্ন ধৰণৰ আপডেটছ পাই থাকিব ৰিলেটিং টু একজামছ এণ্ড মই আকৌ কৈছোঁ যদি কাৰোবাৰ পি ডি এফ ৰিলেটেড কোনো ইনকুৱাৰী কুৱাৰীজ আছে তো আমাৰ ভিডিঅ'ত প্ৰথমতে পাইছে নহয় ডিটেইলছটো স্ক্ৰীণত তাতে যোগাযোগ কৰিব আপোনালোকৰ ষ্টাডি মেটেৰিয়েলছবোৰ পাই যাব চ' আজি ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে সকলোক অশেষ ধন্যবাদ আশা কৰিছোঁ ভিডিঅ'টো সকলো কাৰণে সহায়ক হ'ব চ' আজিলৈ ইমানেই ধন্যবাদ